Good evening. Ito Akashwani Kohima, Shamlaga Khobar Puriyase Ranjana Gurung. Poila headlines. Human Rights Day to Aji Munayase. President Droupadi Murmu he koise, sensitivity aro sympathy barai kinahe, manulaga odikarke agete anibole paribo. Ek hafta parabisi chola Hornbill Festival to Aji Khotom hoise, Supreme Court Judge Kishan Kaul he, Supreme Court ke, Nagas laga customary kanun to hodai parabi recognize kriyasi boli koise. Chief Minister Neiphiu Rio he koise, unity aro milmilab to amikhan sob kibi kam kuribole lagibo. Aro, Union Minister Smriti Irani he koise, Sarkar he, Pura deste, 1000 fast track codes to bonai ase. Itya, Pura khobor. Human Rights Day to Aji Pura jagate monai ase. Aji laga din te he, 1948 salte, United Nations General Assembly he, Universal Declaration of Human Rights ke loise, jote United Nations se, sob manu jati lagabi, nije laga odikar ase koikina, ghosna kurise. Aji laga din monabole laga theme to dignity, freedom, aro sobjon ke justice diya hai ase. Nagaland Chief Minister Neiphiu Rio parabi, aji laga khas din te sobjon ke bhi human rights ke value kuribole aro joton kuribole koi thaki se. Deputy Chief Minister Y. Patton parabi, sobjon ke prejudice ke hata bole, diversity ke celebrate kuribole aro sob khan ke bhi homman parahe mauka diya laga koshis to redouble kuribole janai thaki se. Patterne ako sobjon ke bi samaj ke aku bhal bonabole onoke lobole aru manu adhikar ke promote kuribole janai thakise. President Droupadi Murmu he sobjon ke bi justice dialaga bhavana ke barabole jodi bole janaise. Tare koise manu adhikar ke janibole sensitivity aru sympathy tu thakibole jaruri ase. President Murmu he koise jodi manu khan he nije ke titu dukpa manu laga jagate nije ke he saise koile tar khan laga sukute খুলি দিব আৰু তাৰখানকে আলাক পৰা সাবলে মজবুৰ কৰিবলৈ আছে নিউ দিল্লীতে আজি 74th হিউমান ৰাইটছ ডে লগা সেলিব্ৰেচনছ দি জগলুৱাতে প্ৰেজিডেণ্ট মুৰমুহে কৈছে একটা গোল্ডেন ৰুল আছে যতে আপুনি হে নিজে লগা কি আছে এটো নিশিনা লগতে আলাক কিবি ভাবিছে কইলে আপুনি কেতিয়াবি দুখ নাপাব বুলি কৈ থাকিছে এইটো হাতে মানু অধিকাৰ লগা কথাটো সুন্দৰ পৰা ওলাই যায় এইটো ভাগতে কদম খান লোৱা ওপৰতে কথা কোৱাতে প্ৰেজিডেণ্ট মুৰমুহে কৈছে নেশ্যনেল হিউমান ৰাইটছ কমিশ্যন পৰা মানু অধিকাৰ লগা জানকাৰীকে ভাগ কৰিবলৈ পূৰা কোচিষ্ট কৰি আছে কমিশ্যন লগা 30 সাল হোৱাতে তাৰখানে মানু অধিকাৰকে প্ৰমোট কৰিবলৈ বেছি কামটো কৰি কিনে আছে বুলি জনাইছে 10 দিন তক চলা Hornbill Festival 2022 তো আজি আলাগ রং কালচার আৰু মিউজিক লগা ডিসপ্লে ৰাখি কিনা নাগা হেৰিটেজ ভিলেজ কিছামাতে খতম হৈছে ক্লোজিং সেরিমনিতে খাস গেছ হিচাপে কথা কোৱাতে সুপ্রিম কোর্ট অফ ইণ্ডিয়া লগা জাজ সঞ্জয় কিষণ কল হে কৈছে কি নাগাস খানটো শান্তি ভালপা জনতা আছে যোনখানে নিজে লগা খাস কালচারেল আৰু ট্ৰেডিশনেল সিস্টেম লগতে মিলে কিনা বহি আছে কাউলে কৈছে তাৰটো নাগাস লগা হস্পিটালিটি আৰু ৱাৰ্ম লগা বেছি এক্সপিৰিয়েঞ্চ কৰি আছে যোন নাগাসটো আচলতে তাৰ খান লগা ব্ৰেভৰী নিমিতে জানি যায় তাৰে কৈছে নাগালেণ্ডটো লেণ্ড অফ ফেষ্টিভেলছ আছে যতে ইণ্টাৰনেশ্যনেল আৰু নেশ্যনেল টুৰিজম মেপতে বি তাৰ বেছি নাম আছে আৰু যোনটো একটা ভাল কদম ষ্টেট নিমিতে হবলৈ আছে ফেষ্টিভেল পৰা মানুহকে পুৰা গ্ল'ব পৰা একে জেগাতে আনি দি আছে আৰু একটা ইউনিটি ইন ডাইভাৰ্চিটি লগা ভাৱনাকে বি আনি দি আছে নাগাজ লগা কাষ্টমাৰী আইনৰ কানুনটো বেছি ইউনিক আছে যোনকে ইণ্ডিয়া লগা কনষ্টিটিউশ্যন পৰা বি ৰক্ষা কৰে বুলি কৈছে জজ কালে কৈছে সুপ্ৰিম কোৰ্টে সদায় পৰা বি নাগাজ লগা কাষ্টমাৰী কানুনকে ৰেকগনিশ্যন আৰু আপহোল্ড কৰি কিনা আহি আছে জুডিচিয়াৰীটো ডেমক্ৰেচি লগা একটা বেছি খাস পিলা আছে বুলি কোৱাতে তাৰে কৈছে জুডিচিয়াৰীৰ পৰা ঝগৰাকে চামনা কৰিবলৈ ৰাস্তাটো বনাই দিয়ে মজবুত জুডিচিয়াৰীটো সমাজ লগা বেকবন হবলৈ পাৰিব আৰু ছ'চিয়েল আৰু ইকনমিক জেগাতে বি তাই বেছি কাম কৰিবলৈ পাৰিব বুলি তাৰহে কৈ থাকিছে এইটো ভাগতে কথা কোৱাতে চেলিব্ৰিটি শ্বেফ গেৰী মেহগেনহে বন ফায়াৰ লগা জুইকে চুৰি কৰিছে লগতে ইউনিটি ডেন্সটি বি যোগ লৈছে চিফ মিনিষ্টাৰ নেইফিউ ৰিও জাজ কল আৰু কেই ডিগনিটেৰিজ আৰু টুৰিষ্ট খান বি ইউনিটি ডেন্সটি যোগ লৈ থাকিছে
Chief Minister Neiphiu Rio hai koise ek hafta lamba ja Hornbill Festival the alag alag tribes, sub tribes, sarkari departments, NGOs, byapari khan, entrepreneurs or artists khane ekhi logote ahise. Kisamate Hornbill Festival laga antim din laga program the Rio hai state laga alag alag bhag para cultural troops aro artists khan aha para. Aro tarkhala dunia performances dianimite bharai dise riyo koise naglente knowledge aro experience to pabule aro bhag koribole laga besi jaga ase unity te amikhan sob khan bi etiatu kam koribo lage aro hossa aro zimadari thaka kodam tu loikina hat milaikina agete jabole lage bole chief minister he koi thakise chief minister riyo koise eto vision to মিলিলে হে পুরা কৰিবলে আমি খান পাৰি থাকিব বুলি জনায়েছে আপোনালোকে আকাশবাণী কোহিমা পৰা খবৰ শুনি আছে আপুনিহান খবৰটো নিউজনে এপ আৰু ইউটিউব চেনেল এআইআৰ নিউজ কোহিমা টিভি শুনিবলে পাৰি থাকিব Women and Child Development Naga Union Minister Smriti Irani he koise Sarkar para kisuman 1000 upor fast track courts ke deste Nirbhaya fund para loikina shuru kori ase Protection of children from sexual offences Poxo Act laga stakeholders khan logote aji New Delhi te conference te kotha koate tare koise pura fast track courts majote kisuman 300 upor tu bacha khan nimite aro Poxo Act laga ase boli janaise এক নিচেতে কেসেস কে সামনা করিয়া লাগা সময় লাগা কথাতে হয়ে যায় আর কথাতে পক্সো কেস তো 509 দিন ভিতরতে হয়ে যায় আর প্রত্যেক কনভিকশন নিমিতে তিনটা অ্যাকুইটলস বি থাকি যায় মিনিস্টারে কইছে সরকার তো ভিকটিম বাচ্চাখানা মেন্টাল হেলথ থাকা অবস্থাতে বি বেশি ধ্যান দিব আছে বলে জানাইছে Nagasun's Federation NSF laga president Kiwahan Tepe Kasanyu village laga Bosti Manukhanke Ahia general election te votes bodli te tokatu nolo bole koi thakise Kasani Bosti laga village gate te aji khuli diate Tepe Kasa jonota majote milmilap hobole koise aro osurte thaka khan logote bi milikina thakibole জনাইছে আৰু আলাগ নাগা জাতি নিচিনাহে উন্নতি কৰিবলৈ কৈ থাকিছে এনএছএফ পৰা এটা প্ৰেছ ৰিলিজ ওলাই দিয়াতে কাছানৈ বস্তিটো ৰেংমা বস্তিৰ মাজতে চিমিনি ডিষ্ট্ৰিক্ট নিচে সবচে পুৰণা বস্তিৰ মাজতে একটা আছে বুলি কৈছে আৰু জুন লগা ইতিহাস বি খাস হোৱাতে কেৱান কাছানৈ ভিলেজ আৰু মাউণ্ট টেৰুগু লগা কথাতে জেপে কৈছে এইটো বস্তি খানটো যদি ভালপৰা ডেভেলপ কৰিলে খাস টুৰিষ্ট চেণ্টাৰ্ছ হ'বলৈ পাৰি থাকিব এনএছএফ প্ৰেচিডেণ্টে ষ্টেট চৰকাৰ আৰু ডিপাৰ্টমেণ্টছ খান কেবি এইটো জেগাতে ডেভেলপমেণ্ট লগা কাম কাজটো কৰিবলৈ অনুৰোধ বি কৰি থাকিছে ডিমাপুৰ পুলিচে একজন আদতপাৰা মজবুৰ থকা ফ্ৰডষ্টাৰ শিৱানাৰায়ণ শৰ্মা এলিয়াছ মহেশ শৰ্মা এলিয়াছ মণিন্দৰ কাকতি এলিয়াছ সতীশ কুমাৰ বৰাকে যোৱা 4 সাল পৰা পুলিচ পৰা পোলাটো ধৰিছে এটা প্ৰেছ ৰিলিজ ওলাতে ডেপুটি কমিশনাৰ পুলিচ ক্ৰাইমে কৈছে ইষ্ট পুলিচ ষ্টেচনতে চাল 2018 আৰু চাল 2022তে কেইবাৰ কমপ্লেইনছটো আহি থাকিছে আৰু এইটোতে এটা ফাইনেন্স কোম্পানী সম্ৰাট মটৰ্ছ এণ্ড এণ্টাৰপ্ৰাইজ আৰু আশীৰ্বাদ এছ'চিয়েটছ কৈ কিনে চলা পৰা কেইজন মানুহে নাগালেণ্ড অৰুণাচল প্ৰদেশ আছাম আৰু মণিপুৰতে লাখ লাখ টকা পৰা মানুহে ঠগাই দিছে বুলি কমপ্লেইনটো আহি থাকিছে ডিমাপুৰ পুলিচ লগা টীমে এইটো কেচেছটো আহিয়া পাছতে ডিমাপুৰ ইষ্ট পুলিচ ষ্টেচনতে কেছকে ৰেজিষ্টাৰ কৰাৰ পিছতে ইনভেষ্টিগেশ্যনটো শুরু কৰিছে পুলিচে পাইছে কি এইটো মানুহটো প্ৰফেচনেল ফ্ৰডষ্টাৰ আছে আৰু তাৰ লগা আইডেণ্টিটি বি পুৰা লুকাই কিনা নন এক্সিষ্টেণ্ট আছে এৰেষ্ট হোৱা ফ্ৰডষ্টাৰহে কৈছে তাৰ লগা আচল নামটো মণিন্দৰ কাকতি আছে আৰু তাৰে সদায় পৰা বি বিজনেছ কৰাৰ সময়তে নকলি নামখনটো চলাই কিনাহে কামটো কৰিছে আৰু যোন হোৱাতে কানুন আৰু এজেঞ্চিছে তাৰখন লগা আচল আইডেণ্টিটিটো জানিবলৈ পাৰিয়া নাই এতিয়া বি আৰোপী বিৰুদ্ধে থকা ৰেজিষ্টাৰ্ড কেচেছটো ইনভেষ্টিগেশ্যন এজেঞ্চিছ পৰা পাবলৈ বাকী আছে বুলি জনাইছে কেলেনকালা টেমচিকাবাদ লংকুমাৰ হে আহিয়া নেশ্যনেল চিলেকশ্যন ট্ৰায়েলছ জানুৱাৰী 2023 মহিনাতে হ'বলৈ থকাতে কোৱালিফাই কৰিছে নাগালেণ্ড পুলিচ এছ'চিয়েশ্যন নাগালেণ্ড ৰাইফল এছ'চিয়েশ্যনৰ পৰা এটা প্ৰেছ ৰিলিজ ওলাতে কৈছে দুজন শ্বুটাৰ্ছ কেলেনকালা টেমচিকাবাদ লংকুমাৰ আৰু এম থিয়াটম
Jamir hai olobdi nagete khotom hua 65th National Shooting Championship Competition 2022 te Thiruvananthapuram Kerala te thakate jugloise jote longkumar hai qualify korise selection trials te janibole paribo jun hai international aro olympic competitions te indian squad te jagatu pai thakibole aro khobor se swagate aku ekbar headlines Human Rights Day to Aji Monayase, President Droupadi Murmu hai kwese, sensitivity aru sympathy barai kina hai, manu adhikar ke agete anibole paribo. Ek hafta para bisi lamba chola, Hornbill Festival to Aji khotom haise, Supreme Court Judge Kishan Kaul hai, Supreme Court hai Nagas laga customary kanun ke, hodai para bhi recognize kura laga kotha kurise. Chief Minister Neiphiu Rio koise unity aru milmilapte ami khan sob jon bi kaam koribole lagibo aru union minister Smriti Irani he koise sarkare pura deste 1000 fast track coach tu banai loise aru aji rati laga Nagamese khobor imanote ses apuni an sob nimite rati bhal hobole koi ase